Hai, halo, namaskar, bondo-bondo sekal. Semua tema yang di YouTube sendiri lihat pun adalah kokolok ya punar bar sakit dan panasu. Atau guys, mau tiap pura su college or department or dress out. Mana tiap college apa ulai suzi itu. Rati papa pura guys, rati papa ulai semua. Mana borokun boros itu borokun dulu hotel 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 hotel. Finally. Borokun itu tiap kembali lepas meeting asal 10 bazar college itu mana, amar program itu asal program asal 10 bazar pura kini itu korot mana korot aja bazar korot aja korot aja bazar guys. Asyik nu hak program asal apa asal ya ki program he aku tuh nggak zona asal video skip nggak karena kayak kalau kesehatan guys let's go. Program mana ki program asal apa tuh nggak mau kaya sweaty aja. Mana amar apa tuh nggak mau video belak dulu saya tenar lah nisse gempa aja. Amar department or zizon HOD mem asal ya. Video since kini tuh nggak mau dekho aja terkait tuh. Dokter mur sadar dokter Habitri Besbora bedu. Terkait tuh rezim anustani kabe bidai ham bahkan zona habo. Mana zua kali terkait tuh kolejo pura bidai bidai zona sih. Kini tuh aja kami habis tuh department atau apa pura bidai ham bahkan zona. Ya anustani kota loh. Karena bahaya mita kita bidai zona. Aduh terkait amar monot hodai thakibo. Ya matro anustani kota loh. Karena bahaya. Itu aja tuh already mau dari হইছে বেছিকে কথা কই রাখা কো ডাইরেক্ট গয় কলেজৰ সকলোবো দেখা বাবু দেনক বটৰ কলা মলা হৈ আছে এ পুৰা কি কম আৰু ৰাতি পৰ পৰা বৰখুন আজি তো বেছি দেৰি নকৰো বৰখুন নক চাই থাকিলে নহব তো গাইস বলক কলেজলৈ গৈ থাকো ফাইনালি গাইস কলেজ আহি পায়ে দৌৰা দৌৰিকে ডিজিটেল কনফাৰেন্স ৰুমলৈকে গৈ আছো মই আহি পালেকে গাইস মোটামুটি মিটিং আৰম্ভ হৈছে আৰু মুৰব্বী অধ্যাপিকা বাইদেউ আৰু আমাৰ অতি শ্ৰদ্ধাৰ মৰমৰ ডক্টৰ বেজবুৰা বাইদেউৰ চাকৰি কৰ্মকালীন মানে শেষ দিন আছিল যোৱাকালি যদিও চাকৰিৰ শেষ দিন আমি সদায় আমি তেখেতক বিচাৰিম বা আমাৰ মাজত পাম তথাপিও এটা আনুষ্ঠানিকতা ৰক্ষা কৰি আমি আজি বিভাগৰ পৰা তেখেতক সম্বৰণা জনাবলৈ ওলাইছোঁ তো গাইস ধুনীয়াকৈ সেই মিটিং আৰম্ভ হোৱাৰ পিছতে মানে ছিগনেচাৰ এটা কৰিব লাগে সেই ছিগনেচাৰটো আগতে কৰি লওঁ তাৰ পিছত যি হয় দেখা যাব আমি বিভাগৰ তৰফৰ পৰা এখন সম্বৰ্ধনা পত্ৰ তেখেতলৈ আমি প্ৰদান কৰিছো গতিকে সেইখন মই পাছ কৰি দিবলৈ ওলাইছো অৱসৰপ্ৰাপ্ত সহযোগী অধ্যাপিকা ডক্টৰ হাবিত্ৰী বেজবৰুৱা বাইদেউলৈ শিক্ষা বিভাগ টিহু মহাবিদ্যালয় টিহু হে শ্ৰদ্ধাভাজন এছু আমাৰ আন্তৰিক সম্ভাষণ আৰু সেৱা গ্ৰহণ কৰিব শিক্ষকতাৰ দৰে প্ৰবিত্ৰ কৰ্মত নিয়োজিত হৈ অনেকজনৰ জীৱন শিক্ষাৰ পোহৰেৰে আলোকিত কৰি মানৱ সম্পদ গঢ় দিয়াৰ যি খনি কৰি দায়িত্ব পালন কৰিলে তাৰ বাবে আমি আপোনাক অন্তৰৰ পৰা কৃতজ্ঞতা জাচিছোঁ হুসেনাই বই যাও দে বিহুতি আহিম গৈ অতিথিয়াই গাই যাম গীত ও হাহি মুখে থাকিবা ও সকলো নতুকিবা আইরে ওই মনতে ও বেজার হেনু নিদিবা ও সেনাই মই চকু পানী মুচিবা হুসেনাই মই যা ah.
আৰু গাইছ এয়া আমাৰ সেমৰ ফালৰ পৰা মানে আমাৰ শ্ৰদ্ধাৰ বাইদেউক এটো আমি গিফট দিছো আৰু গাইছ ইয়াতে মানে মই নাছিলো ফটোটোত কিন্তু মোক এতে লগাই দিছে ধুনীয়াকৈ দেখিবলৈ পাইছে মই নাছিলো আছিল ফটো উঠা দিনা মোক লগাই দিছে ইয়াত লিখা আছে আৰু লিখা আছে এইফালে এইফালে লিখা আছে এডুকেশ্যন ডিপাৰ্টমেণ্ট 2021-24 এয়া ছিক্স এমৰ বাহতে ফ্ৰেম দিছে আজি মেম বিদায় পাৰ্টি হিচাপে মেমৰ কেনেকুৱা অনুভৱ সেইটো আমি জানিব বিচাৰিম আৰু আপোনালোকে সদায় দেখি থাকে মেমে মানে ধুনীয়াকৈ হাঁহি মুখে কথা পাতি থাকে কিন্তু আজি ফাৰ্ষ্ট টাইম মেমে কান্দি দিছিলে বহুত বেয়া লাগিছিলে কিন্তু পিছত বহুত ভাল লাগিছে মেম স্বাভাৱিক আৱেগিক হোৱাটো কাৰণ মোক ছাত্ৰ ছাত্ৰীসকলে তোমালোকে ইমান মৰম কৰিলা ইমান সম্বৰ্ধনা দিলা ইমান মোক মানে মোৰ গুণানুকীৰ্তন কৰিলা আচলতে মই ইমান গুণৰ অধিকাৰী হয়নে নহয় মোৰ নিজৰে সন্দেহ হৈ যায় তোমালোকে বেছি ক'লা নেকি মোৰ বিষয়ে বেছি বহুত কম হৈছে ন সেইকাৰণে মোৰ মানে হেৰি ভাল লাগিছে ইমান মোৰ মানে আচলতে মোৰ মৰমতে চকু পানী ওলাইছে তোমালোকে কৰা মৰমৰ কাৰণে মোৰ কান্দন ওলাইছে মানুহে সুখতো কান্দে দুখতো কান্দে কিন্তু মই কান্দিছোঁ সুখত কাৰণ কিয় তোমালোকে মোক যিমান মৰম যাচিলা সম্বৰ্ধনা দিলা যিমান মোৰ কাৰণে কৰিলা হা আনকি হাতেৰে লাড়ু পিঠা বনাই হা হোষ্টেলত থকা ছোৱালীয়ে মেছত থকা ছোৱালীয়ে ইমান আপ্যায়ন কৰিলে লাড়ু পিঠা আকৌ কিনা বস্তু ইমান পইচা ভৰি পেলাই তোমালোকে বহুত পইচা খৰচ কৰিছা মই পইচা খৰচ কৰাৰ কাৰণে আচলতে ভাল পোৱা নাই হা বুজি পাইছা গতিকে মানুহ ইকনমিক হ'ব লাগে কলেজত ক্লাছতো কওঁ মই যে তোমালোকে ইকনমিক হ'বা হিচাপি হ'বা সদায় গতিকে এইটো মোৰ বহুত ভাল লাগিল আৰু যদিও মই চকু পানী মুচিলোঁ বা কান্দিলোঁ ডক্টৰ যতীন বৰাই যিখিনি আমাক হাঁহি উঠা কথা ক'লে হাস্যৰক দিলে তেতিয়াৰ পৰা অলপ মুড চেঞ্জ হ'ল মোৰ মোৰ অলপ মনটো অলপ স্ফূৰ্তিৰ ফালে আহিলে আৰু যাৰ ফলত মই শেষত এটি সংগীত পৰিৱেশন কৰিবলৈও সুবিধা পালোঁ গতিকে ধন্যবাদ নন্দিতা তোমাৰ সুস্বাস্থ্য দীৰ্ঘায়ু আৰু অধ্যয়ন ভাল হওক তুমি ভাল মানুহ হোৱা ভাল সংস্থাপন পোৱা আৰু ভৱিষ্যত জীৱন সুখৰ হওক তাৰপিছত আৰু যুগ্ম জীৱন কৰিব লাগিব হয়নে আশা কৰোঁ মেমক পিছলৈকে আমি মানে বিচাৰিলে পাম তো এইপিনে আমাৰ পিজি বাহঁত আছে বা মই নিজৰ ল'ৰা ছোৱালী বুলি মই মোৰ জীৱনত অধ্যাপিকা হোৱাৰ দিনৰে পৰাই মোৰ যিমান ষ্টুডেণ্ট আছে মই তেওঁলোকক নিজৰ ল'ৰা ছোৱালী বুলিয়েই ভাবোঁ কাৰণ নিজৰ ল'ৰা ছোৱালী বুলি মই একদম মানে ইম'চনেলি তেওঁলোকক মই বিভিন্ন পৰামৰ্শ দিওঁ শিকাওঁ আৰু বিভিন্ন জীৱনৰ উপযোগী কথাও কওঁ আৰু মোৰ যিহেতু আমাৰ ঘৰত দুজন ল'ৰা ছোৱালী তোমালোকেই হা গতিকে মই ছোৱালী নিজৰ ছোৱালী বুলিয়েই ভাবোঁ চবকে হা তোমালোকে নাপাহৰিবা যেতিয়া লগ পোৱা মেম বুলি এবাৰ যদি মাতি একদম বুকুখন হাত পৰি যাব হয়নে গতিকে ভাল লাগিব তোমাৰ ভাল ভাল দিনবিলাকত মোক মাতিবা নিশ্চয় যাম হ'ব ধন্যবাদ আজি অনুভৱ মানে আচলতে আমাৰ বেজবৰা বাইদেউ আমাৰ আটাইৰে অতি মৰমৰ আৰু শ্ৰদ্ধাৰ আজি আমাৰ বাইদেউক আমি বিদায় জনাইছোঁ যদিও আমি এইটো আমাৰ আন্তৰিক বিদায় দিয়া নাই আমি এইটো আনুষ্ঠানিকতা ৰক্ষা কৰি আমি সম্বৰ্ধনা জনাইছোঁ আৰু বাইদেউ আমাৰ লগত সদায় জীয়াই থাকিব আৰু তেখেতো আমাৰ অনুপ্ৰেৰণাৰ উৎস আমাক আটাইকে সদায় উৎসাহ দিয়ে অনুপ্ৰেৰণা দিয়ে গতিকে বাইদেউক আমি দীৰ্ঘায়ু তথা সুস্বাস্থ্য কামনা কৰিছোঁ মেমৰ পৰা জানিব লাগব না গাইছ আগতে আপোনালোকে আমাৰ মেমৰ ওপৰত মেম কমাই দিছে আপোনালোকৰ ওপৰত ধুনীয়া কমাই দিছে তো এতিয়া মেমে আৰু কৈ দিব আজি মানে ইমান বছৰ একেলগে কাম কৰিলে আজি মেম বাইদেউৰ বিদায় আপোনালোকৰ আমি ডক্টৰ বেজবৰা বাইদেউক বিদা দিবলৈ ওলাইছোঁ আচলতে আমি বিদা দিলোঁ ইতিমধ্যে কিন্তু যদিও দিছোঁ আমাৰ মাজৰ পৰা তেনেকৈ আমি যাব নিদিওঁ আৰু আমাৰ শিক্ষানুষ্ঠানত শিক্ষক আমাৰ প্ৰয়োজন আছে আৰু ডক্টৰ বেজবৰা বাইদেউক সঁচাই এনকাৰেজিং আৰু তেনেদৰে যিটো মানে স্পিৰিট কৰ্ম কৰাৰ যিটো স্পিৰিট সেইটো কাৰো লগত তুলনা কৰিব নোৱাৰি আমি তেখেতৰ জুনিয়ৰ হিচাপে তেখেতৰ পৰা আমি বহুত শিকিছোঁ আৰু ভৱিষ্যতেও তেখেতৰ পৰা আমি অনুপ্ৰেৰণা পাম বুলি আশা কৰিছোঁ আৰু লগতে আমাৰ বিভাগৰ
প্রতিগৰাকী ছাত্ৰ-ছাত্ৰীয়ে তেখেতক সদায় সোঁৱৰি থাকিব তেখেতৰ কাৰ্যাৱলীক আমি মনত ৰাখিম সদায় আৰু সময়মতে আমি তেখেতৰ লগত থিয়েটাৰ ওচৰত থাকোঁ তেখেতৰ লগত আমি সদায় যোগাযোগ কৰিয়ে থাকিম বাইদেউক আমি এৰিব নোৱাৰোঁ আৰু বাইদেউৰ অনুপ্ৰেৰণাৰ কাৰণে আমি এনেকুৱা ধৰণে শিক্ষা বিভাগটো আগবাঢ়িব পাৰিছোঁ আৰু ভৱিষ্যতেও তেখেতৰ আশীৰ্বাদ আমি পাই থাকিম সেইটো আশা কৰি আজি এইটো অনুষ্ঠান আমি সামৰিছোঁ ধন্যবাদ মেম তো গাইস প্রতিজন স্যার বাইদেউর এনে ধরনের মতামত দিছে আর সচাই আমার মেম মানে বহুত বেশি জোশিলা আসলে মানে জোশটা বহুত আর গোটে কেগারী মেমরে জোশটা বহুত নিশ্চয় গম পাই আর আপনাদের ভিডিওবিলা চাই থাকলে গম পাবই নিশ্চয় ন গাইস এপিনে আমার মানে সবে ফটো উঠার কারণে আহি গেছে বাহিরত স্যারহত আছে মেমহত আছে ধুনিয়াকে ফটো উঠি পাইছো এপিনে সব আমার পিজি বাহকাল ও বা বা হিরোখন এখন ফটো বেয়া হব মেম বঢ়িয়া লাগাইছে গাইজ আমার হাজরিকা মেমর সম্বর্ধনা পত্র পড়ার স্টাইল টু কেনেকুয়া লাগিছে কমেন্ট করে জানাব দিয়ক ধুনিয়াকে সকলোৱে ফটো উঠিছে এইবাৰ টিচাৰ ষ্টাফে ফটো উঠিছে গাইজ তো আমাৰ ফটো ফটো উঠা হৈ গ'ল আৰু মোৰ মোবাইলতো চাৰ্জ বেছি নাই বেছি ভিডিঅ' কৰি থাকিব নোৱাৰোঁ আৰু এতিয়া পূৰা সকলোৱে ফটো উঠাত ব্যস্ত অ'বা কোন চেমত তুমি মই পিজি ছেকেণ্ড চেমত কেনেকুৱা লাগিছে কেনেকুৱা লাগিব বহুত দুখ লাগিছে মেমেতো সদায় আহিবও নোৱাৰে এতিয়া দ্বিতীয় ধোৱাৰ পিছততো মানে আহিব কিন্তু ৰেগুলাৰ ক্লাছ কৰিব নোৱাৰে আৰু আগৰ নিচিনা নহ'ব আগৰ নিচিনা নহ'ব মানে বেয়া লাগিছে এটা বাৰু বেয়া লাগিছে বহুত মৰম কৰিছিলে ন বহুত মৰম মাৰদৰে মৰম পোৱা যায় সকলোরে গেছ বেয়া লাগেছে আর এক মুহূর্ত কারণে সকলে কান্দি দিছিল লাস্ট টাইমত যেনিবা মেমে ধুনিয়া করে মানে এন্টারটেইনমেন্ট করেছিল তেতিয়া কম ভাল লাগিছে ভাল লাগিছে লাস্টত মেমে হাইছে কিন্তু আমারও হাই ওলাই গৈছে মেমে কান্দিতে আমারও ভাল লাগিছে বাই বাই দিছো মেমে বাই বাই দি দিছে প্রিন্সিপাল স্যার ফটো মাত ফটো উঠা মাত পা গৈ আছে রূপমা রূপমত দেখাই নি আজি কৰিছলি নাই মই প্ৰজেন্ট পাইছো সাং প্রাইস কেটা দেখাচোন বিক্কি দিছে মই উফ্রাম বিরোখৰ পোষ্ট বিরোখৰ পোষ্ট তাক গাইস ভাল গাইস এখন পুরা মেমৰ বস্তু লৈ তে ঘৰত থবা যায় আছে পুরা রূপম ওয়েল ডান রূপম ভাল কাম কৰছ তুমি গাড়ি দি থৈ আমি গুলি গুলি যাই দে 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 ভাল কামত লাগি থাকা তো গাইস এপিনে রূপমতে মেমৰ মানে বস্তু লৈ থবা গৈ আছে আৰু আমি এপিনে ৰেষ্টুৰেণ্টত খাবা আইছো গাইস ৰুটি খাই লওঁ তো গাইস এপিনে মই ৰুটি আনিলোঁ আৰু গাইস প্ৰীতি ধুনীয়াকৈ টিফিন লৈ আহিছে গাইস তাই মানে টিফিনৰ পৰা খাব তাই ডাইটিঙত আছে নহয় সেইকাৰণে দোকানৰ বস্তু নহয় আৰু গাইস এইটো খাই লওঁ আৰু পিনে এই কলা মলা হৈ আহিবাগে আৰু প্ৰীতি গাইছে তাই মানে আজি ডিপাৰ্টমেণ্টৰ মিটিঙত বেছি টাইম থকা নাই কাৰণ তাই প্ৰাইজ পাইছে না বহুত তো প্ৰাইজ আজি হেৰি না কি কৰিব কি প্ৰতিযোগিতা কৰিলে বটা বিতৰণী অনুষ্ঠান আছিল তো মানে সেইটো অনুষ্ঠানত থকা কাৰণে তাই মানে ডিপাৰ্টমেণ্টৰ অনুষ্ঠানত থাকিব নালাগে যিয়ে নহওক গাইছ আমাৰ ডিপাৰ্টমেণ্টৰ যিখিনি অনুষ্ঠান আছিল সকলো খতম হৈ গ'ল আৰু এতিয়া ঘৰলৈকে গৈ থাকোঁ ৰুটি খাই লওঁ মানে প্ৰথমতে তো ভিডিঅ'টো বেছি দীঘলীয়া কৰি নাথাকোঁ আৰু ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে গাইছ লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈকে বাই বাই জয় আহক